আছিল সংগীত নাটক একাডেমি আৰু উত্তৰ পূব কেন্দ্ৰৰ বিষয়ে চমুকৈ এতিয়া আজিৰ প্ৰথমটি পৰিৱেশনৰ পিনে আমি আগবাঢ়ি যাওঁ আজিৰ প্ৰথমটি পৰিৱেশন ছিক্কিম গেংটকৰ পৰা অহা গান্ধাৰ মিউজিক একাডেমিৰ এই একাডেমি খুলিছিলে শ্ৰী পৱন ৰায় তেখেতৰ বিষয়ে অলপ কৈ দিছোঁ Inspired by his mother, Pawan Rai started his musical journey at an early age. During his school days, Sri Rai became proficient in bhajans. He completed his music training in Vishwabharti University, Shantiniketan. Apart from Hindustani classical music, he also learned the sitar and Rabindra Sangeet. Sri Rai has garnered applause and appreciation through his performances in various platforms in the country. He is a graded artist of All India Radio Gangtok, Sikkim. In 2016, he founded the Gandhar Music Academy, a center for learning music. Aji, Gandhar Music Academy. তেওঁলোকৰ পৰিৱেশন আৰম্ভ কৰিব এটি সৰস্বতী বন্দনাৰে তেওঁলোকে পৰিৱেশন কৰিব লোৱা প্ৰথমটি গীত হ'ল এটি হিন্দী গীত দিল দিয়া হে যা ভি দেংগে এ বতন তেৰে লিয়ে দ্বিতীয়টি গীত এটি নেপালী গীত দেশ কো মাটো ৰে ভাঞ্জা হিন্দীত ক'বলৈ গ'লে দেশ কি মিট্টি কেহতি হে তেওঁলোকৰ তৃতীয়টি গীত হ'ব যাহা বগ্ছা তিস্তা ৰংগীত যাহা বেহতি হে তিস্তা ৰংগীত এইটো ছিক্কিম প্ৰদেশৰ জাতীয় সংগীত আৰু তেওঁলোকৰ চতুৰ্থ তথা অন্তিম গীত বন্দে মাতৰম প্ৰিয় দৰ্শকবৃন্দ এয়া মঞ্চ গেংটক ছিক্কিমৰ পৰা অহা Gandhar Music Academy.
माटोले भन्छ गौरवको कथा भन्छ Thank you.
Na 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 na
कार्यक्रम के लिए गांधार म्यूजिक एकेडमी को धन्यवाद। कलाकारों से अनुरोध है वे मंच पर ही रहें। कलाकारों से अनुरोध है वे मंच पर ही रहें। जो चले गए हैं उनको बुला लाइए। मैं गांधार म्यूजिक एकेडमी के दलपति श्री पवन राय जी को मंच पर बुलाना चाहना जनाब विसरिसु डोलते डोलपति श्री पवन राय देवो। এইবাৰ মই সকলো শিল্পীকে আপোনালোকৰ লগত পৰিচয় কৰাই দিওঁ। কণ্ঠশিল্পীসকল হ'ল কল্পনা ৰায়, কৌশলা চেত্ৰী, কৃপা তিৱাৰী, সৃজনা শৰ্মা, অৰুণ তিৱাৰী, শিশিৰ ঠাটাল, নেহল ৰামুদামু, মিলন বিশ্বকৰ্মা। আৰু সংগতকাৰী শিল্পীসকল হ'ল নিতেশ ৰাজাক পাইনট, হেমন্ত বিশ্বকৰ্মা বেইচ গিটাৰত, পেমা অংদুপ লেপচা ৰিদম গিটাৰত, নিমেশ দহাল আছিলে লিড গিটাৰত, তবলাত সংগত কৰিছিলে সচিন বাগদাস আৰু কহোনেট ৰজত বিশ্বকৰ্মা। সন্মানীয় অতিথিদ্বয়ক ধন্যবাদ জ্ঞাপন কৰিলোঁ, লগতে শিল্পীসকলকো ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু তেওঁলোকক প্ৰেক্ষাগৃহত নিজৰ আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনালোঁ।